আজি আমি তিৰংগ পতকাৰ তলত থিয় হৈছোঁ মোৰ মন বাংলাদেশত থকা হিন্দু লোকসকলৰ প্ৰতি খ্ৰীষ্টিয়ান লোকসকলৰ প্ৰতি বৌদ্ধ জৈন লোকসকলৰ প্ৰতি মোৰ মন উৰি গৈছে মনটো ক'ৰবাত ক'ৰবাত খেমেকি আছে ক'ৰবাত ক'ৰবাত তেওঁলোকৰ জীৱন আৰু ভৱিষ্যতৰ প্ৰতি উদ্বিগ্নতা আমাৰ কথা বতৰাত প্ৰকাশ পাইছে ভাৰতবৰ্ষৰ বিভাজন কোনো লোকেই বিচৰা নাছিল স্বাধীনতা সংগ্ৰামত ঐক্যবদ্ধ ভাৰতৰ বাবে আৰু ভাৰতৰ স্বাধীনতাৰ বাবে সকলোৱে সংগ্ৰাম কৰিছিল বাংলাদেশত থকা পাকিস্তানত থকা হিন্দু লোকসকলেও এখন অখণ্ড ভাৰতৰ বাবে সংগ্ৰাম কৰিছিল সেই সময়ৰ ৰাষ্ট্ৰৰ নেতৃত্বত থকা লোকসকলে মৌলাবাদী আৰু ভাৰতক দিখণ্ড কৰিব পৰা কৰিব বিচৰা এছাম লোকৰ ওচৰত আত্মসমৰ্পণ কৰিছিল তাৰ পৰিৱৰ্তত ৰাতিৰ ভিতৰতে ভাৰতীয় হিন্দুসকল হৈ পৰিছিল বাংলাদেশী হিন্দু পাকিস্তানী হিন্দু স্বাধীনতাৰ তিৰংগ পতকাৰ তলত থিয় হৈ পোন্ধৰ আগষ্টৰ দিনটো আমি যেতিয়া উলাহ আৰু উৎসাহেৰে পালন কৰিছোঁ মই বাংলাদেশত থকা হিন্দু লোকসকলৰ নিৰাপত্তাৰ বাবেও উৎকণ্ঠা প্ৰকাশ কৰিছোঁ মই বিশ্বাস কৰোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সাহসী নেতৃত্বই বাংলাদেশত থকা হিন্দু লোকসকলক নিৰাপত্তা প্ৰদান কৰিব মই পুনৰ এবাৰ যিসকল হিন্দু লোকে বাংলাদেশৰ শেহতীয়া ঘটনা প্ৰবাহত মৃত্যু বৰণ কৰিলে তেওঁলোকলৈ মই গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ বাংলাদেশত ঘটি থকা দুৰ্যোগৰ সময়ত ভাৰতৰ সীমান্ত বিশেষকৈ অসমৰ সীমান্ত সুৰক্ষিত কৰি ৰাখি এজনো বাংলাদেশী নাগৰিকক অসমলৈ অসমলৈ আহিবলৈ অনুমতি নিদিয়াৰ বাবে আজিৰ এই দিনটোত মই বৰ্ডাৰ চিকিউৰিটি ফৰ্চ আৰু অসম পুলিচক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ সীমা সুৰক্ষিত কৰি ৰখা এজনো বাংলাদেশৰ পৰা লোক যাতে অসমলৈ আহিব নোৱাৰে তাক নিশ্চিত কৰা আমাৰ সাংবিধানিক দায়িত্ব তাৰ লগে লগে এই সাংবিধানিক দায়িত্ব পালন কৰাৰ লগে লগে বাংলাদেশত থকা হিন্দু লোকসকলৰ নিৰাপত্তাৰ বাবেও সকলো ধৰণৰ কূটনৈতিক ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আহান জনাম